Hello everyone, Assamese Kids Learning Habole Swagatam Janaisu. Azir video tit moi, Sahitya Rathi, Lakshiminath Bezbaruar bikhoye, ekhon horu rochona loi ahisu. Gotike video ti ekhole sabo aru jodi bhal pai tente like aru share kori dibo logote aji jodi prothombar babe mur video saise tente channel tu subscribe kori kaho thoka bell tu sui all kori dibo. Ahok tente azir video ti arambho koru. Sahitya Rathi, Lakshiminath Bezbaruar, 1866 sonor 14 October orthat কাটি মাহৰ লক্ষ্মী পূৰ্ণিমা ৰাতি নাৱত জন্ম হৈছিল তেখেতৰ পিতৃৰ নাম আছিল দিননাথ বেজবৰুৱা আৰু মাতৃৰ থানেশ্বৰী দেৱী লক্ষ্মীনাথ বেজবৰুৱাই গুৱাহাটী তেজপুৰ লক্ষীমপুৰ শিৱসাগৰ আদি ঠাইত স্কুলীয়া শিক্ষা গ্ৰহণ কৰি 1886 চনত শিৱসাগৰ চৰকাৰী হাইস্কুলৰ পৰা দ্বিতীয় বিভাগত এন্ট্ৰেন্স অৰ্থাৎ মেট্ৰিক পাছ কৰিছিল ইয়ার পিছত কলিকতা রিপন কলেজ আৰু সিটি কলেজত কলেজিয়া শিক্ষা গ্ৰহণ কৰিছিল পিছত এমএ আৰু আইন অধ্যয়ন কৰিছিল যদিও সম্পূৰ্ণ নকৰাকৈ অধ্যয়ন সমাপ্তি কৰিছিল লক্ষ্মীনাথ বেজবৰুৱা এগৰাকী ব্যৱসায়ী আছিল তেখেতে প্ৰথমে কলিকতাত আৰু পিছত উৰিষ্যাৰ সম্বলপুৰত কাঠৰ ব্যৱসায় কৰিছিল কলিকতাত থকা কালতে লক্ষ্মীনাথ বেজবৰুৱাই বিখ্যাত ঠাকুৰ বংশৰ জীয়ৰী প্ৰজ্ঞা সুন্দৰী দেৱীক বিয়া কৰাইছিল তেওঁলোকৰ তিনিজনী কন্যা সন্তান আছিল অসমীয়া সাহিত্যলৈ লক্ষ্মীনাথ বেজবৰুৱাৰ অৱদান অতুলনীয় অসমীয়া সাহিত্যৰ ভঁৰালটো তেখেতে কবিতা উপন্যাস সাধুকথাৰ পুথি নাটক চুটিগল্প প্ৰবন্ধ তত্ত্বমূলক ৰচনা জীৱনী ধেমেলীয়া ৰচনা আদিৰে চহকী কৰি থৈ গৈছে অসমীয়া সাহিত্যলৈ লক্ষ্মীনাথ বেজবৰুৱাৰ অৱদানৰ বিষয়ে আৰু এটা ভিডিঅ' মই দুদিনমানৰ ভিতৰতে বনাম গতিকে আপোনালোকে সেই ভিডিঅ'টি চাবলৈ নাপাহৰিব অসমীয়া সাহিত্যলৈ লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ অতুলনীয় অৱদানৰ বাবে তেখেতক সাহিত্য ৰথি তথা ধেমেলীয়া সাহিত্যৰ বাবে ৰসৰাজ উপাধিৰে বিভূষিত কৰা হয় সাহিত্য ৰথি লক্ষ্মীনাথ বেজবৰুৱা 1924 চনত অসম সাহিত্য সভাৰ সভাপতি হৈছিল অসমীয়া ভাষা সাহিত্যৰ সাধক সাহিত্য ৰথি ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাৰ 1938 চনৰ 26 মাৰ্চত ডিব্ৰুগড়ত মৃত্যু হৈছিল আজিলৈ আহো ভিডিঅ'টি চাই কেনে পালে প্লিজ জনাব আৰু যদি ভাল পাইছে তেন্তে লাইক আৰু শ্বেয়াৰ কৰি দিব লগতে আজি যদি প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ' চাইছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলটো চুই অল কৰি দিব ভিডিঅ'টি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ